এজাক তেজাল ৰণুৱা ঘোঁৰা ফাগুনী বতাহত ধূলি উৰুৱাই সিহঁত দৌৰিছে। এয়া কোনো সেনাবাহিনীৰ চাউনীত যুদ্ধৰ বাবে অস্ত্ৰ প্ৰশিক্ষণ দি থকাৰ দৃশ্য নহয়। এয়া যোৰহাটৰ জাজিমুখৰ বৰলুইটৰ বালিচৰত এক পৰম্পৰা ৰক্ষাৰ বাবে চলোৱা কুচকাৱাজ। ওঠৰশ সাতসত্তৰ চনৰ ব্ৰিটিছৰ শাসনকালতেই যোৰহাটৰ ঐতিহাসিক জিমখানা ক্লাবত ৰাজকীয় ভংগীমাৰে অনুষ্ঠিত হৈ আহিছে ঘোঁৰাদৌৰ প্ৰতিযোগিতা। এই ঘোঁৰাদৌৰ প্ৰতিযোগিতাত অংশ ল'বৰ বাবে জাজিমুখৰ বৰলুইটৰ বালিচৰত প্ৰতি বছৰে এইদৰে চলে মাহজোৰা অনুশীলন। এইবাৰ মাৰ্চৰ মানে 8-10 আমি কৰা দিন ৰাজ্যটো হৈছে। সেইকাৰণে আমি ইয়াত ঘোঁৰাকেইটা নতুন ঘোঁৰাকেইটাক আমি প্ৰশিক্ষণ দি আছোঁ আৰু চবে আহিব আমাৰ জিমখানা ক্লাবলৈ খেলটো চাবলৈ। মোৰ ঘোঁৰাটোৰ নাম আৰ্চিমলা আছিল, আৰ্চিমলা মাইকী ঘোঁৰা আছিল। জানুৱাৰী মাহ সোমালেই জিমখানা ক্লাবৰ ঘোঁৰাদৌৰক লৈ আনন্দত আপ্লুত হয় এইসকল লোক। এইসকল মিচিং লোকৰ বাবে জিমখানা ক্লাবৰ ঘোঁৰাদৌৰ এক পৰম্পৰা সদৃশ। অহা 8-10 আৰু 12 মাৰ্চত জিমখানা ক্লাবলৈ লৈ যাব এইসমূহ নতুন যুঁজাৰু। লাল পোৱালি আপুনি আপুনি কেইবাৰ পাইছে এতিয়ালৈকে? 12 বাৰ। 12 বাৰ আপুনি গভৰ্ণৰ্ছ কাপ পাইছে, চেম্পিয়ন পাইছে। এই যে ঘোঁৰাবোৰ দেখিছে, কেৱল দৌৰ প্ৰতিযোগিতাৰ বাবেই সিহঁতক ধৰি অনা হয় চাপৰিৰ পৰা। জকীসকলৰ দ্বাৰা পাৰ্গত কৰি তোলা হয় ৰণাংগনলৈ। জকীৰ আঙুলিৰ ধাৰত ইহঁত দৌৰে আৰু সাজু হয় যুঁজত ভাগ ল'বৰ বাবে। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এজাক তেজাল ৰণুৱা ঘোঁৰা ফাগুনী বতাহত ধূলি উৰুৱাই সিহঁত দৌৰিছে। এয়া কোনো সেনাবাহিনীৰ চাউনীত যুদ্ধৰ বাবে অস্ত্ৰ প্ৰশিক্ষণ দি থকাৰ দৃশ্য নহয়। এয়া যোৰহাটৰ জাজিমুখৰ বৰলুইটৰ বালিচৰত এক পৰম্পৰা ৰক্ষাৰ বাবে চলোৱা কুচকাৱাজ। ওঠৰশ সাতসত্তৰ চনৰ ব্ৰিটিছৰ শাসনকালতেই যোৰহাটৰ ঐতিহাসিক জিমখানা ক্লাবত ৰাজকীয় ভংগীমাৰে অনুষ্ঠিত হৈ আহিছে ঘোঁৰাদৌৰ প্ৰতিযোগিতা। এই ঘোঁৰাদৌৰ প্ৰতিযোগিতাত অংশ ল'বৰ বাবে জাজিমুখৰ বৰলুইটৰ বালিচৰত প্ৰতি বছৰে এইদৰে চলে মাহজোৰা অনুশীলন। এইবাৰ মাৰ্চৰ মানে 8-10 আমি কৰা দিন ৰাজ্যটো হৈছে। সেইকাৰণে আমি ইয়াত ঘোঁৰাকেইটা নতুন ঘোঁৰাকেইটাক আমি প্ৰশিক্ষণ দি আছোঁ আৰু চবে আহিব আমাৰ জিমখানা ক্লাবলৈ খেলটো চাবলৈ। মোৰ ঘোঁৰাটোৰ নাম আৰ্চিমলা আছিল, আৰ্চিমলা মাইকী ঘোঁৰা আছিল। জানুৱাৰী মাহ সোমালেই জিমখানা ক্লাবৰ ঘোঁৰাদৌৰক লৈ আনন্দত আপ্লুত হয় এইসকল লোক। এইসকল মিচিং লোকৰ বাবে জিমখানা ক্লাবৰ ঘোঁৰাদৌৰ এক পৰম্পৰা সদৃশ। অহা 8-10 আৰু 12 মাৰ্চত জিমখানা ক্লাবলৈ লৈ যাব এইসমূহ নতুন যুঁজাৰু। লাল পোৱালি আপুনি আপুনি কেইবাৰ পাইছে এতিয়ালৈকে? 12 বাৰ। 12 বাৰ আপুনি গভৰ্ণৰ্ছ কাপ পাইছে, চেম্পিয়ন পাইছে। এই যে ঘোঁৰাবোৰ দেখিছে, কেৱল দৌৰ প্ৰতিযোগিতাৰ বাবেই সিহঁতক ধৰি অনা হয় চাপৰিৰ পৰা। জকীসকলৰ দ্বাৰা পাৰ্গত কৰি তোলা হয় ৰণাংগনলৈ। জকীৰ আঙুলিৰ ধাৰত ইহঁত দৌৰে আৰু সাজু হয় যুঁজত ভাগ ল'বৰ বাবে। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অনলাইন